কাহ পৰি চিঞ্চোৱা মোৰে দেহা ভীষণ নিৰ্জনতা উশাহ নিশাহৰ শব্দও ভয়ানক হৈ উঠে মই ঘৰৰ পকী দেয়ালবোৰৰ লগতে কথা পাতো উচুপি উচুপি এবাৰতো বুজা মোক কি এনেদৰে আৰু সম্ভৱ নেকি একেলগে থকা জানো মই ভাল পাওঁ কবিতা তেওঁ ভাল পায় অশোকাৰ ৰেইন ডান্স মই ভাল পাওঁ ফল ফুল পখিলা বৰষুণ তেওঁ ভাল পায় ব্লুজৰ নৈশ পাৰ্টি আৰু কি জানা মই ভাল পাওঁ তেওঁৰ আত্মাক তেওঁ ভাল পায় মোৰ উজ্জ্বল যৌৱনা শৰীৰ মই ভাল পাওঁ প্ৰেম কৰা হৃদয়ৰ চুমা স্পৰ্শ তেওঁ ভাল পায় মোৰ নগ্ন শৰীৰ দাঁতে নখে বখলি আনন্দ কৰি ইয়াৰ পিছতো কি মোক নিমাতে নিদালে থাকিবলৈ কবা নেকি ইকাটি সিকাটি আন্ধাৰ যাতনা দহি পৰি মৰিছো ইকাটি সিকাটি আন্ধাৰ যাতনত দহি পৰি মৰিছো তাতে আকৌ লোভিয়া ৰাং কুকুৰবোৰৰ চাৱলে কি জানিবা বুকুৰ আঁচল সহি পৰে মই সদায় ধৰ সীতা ৰাং কুকুৰবোৰৰ চকুত মই সদায় ধৰ সীতা ৰাং কুকুৰবোৰৰ চকুত মই হানি খুচি অতি নিম্নম ভাৱে হত্যা কৰি পেলাই দিব বিচাৰো এই ৰাং কুকুৰবোৰক নলা নৰ্দমা আৰু সিহঁতে সদায় ষ্টেটাছ চিম্বলৰ ঢৌত আৰু প্ৰযুক্তিৰ ভোগ বিলাসত বহু নাৰী বিচনাত পোৱাই দিছে সিহঁতৰ পিছ কেৱল ষ্টেটাছ চিম্বল আৰু ভোগ বিলাস জানা বিয়া হোৱাৰ এবছৰ পিছতে মোৰ বিবাহ বিচ্ছেদ এতিয়া বুকুৰ শিল এচটা বান্ধি কথা পাতো দেয়ালবোৰৰ লগত ভীষণ নিৰ্জনতা কাহ পৰি চিঞ্চোৱা মোৰ দেহা ভীষণ নিৰ্জনতা কাহ পৰি চিঞ্চোৱা মোৰ দেহা